হুকহুকাই কান্দি উঠিল সলমান খান, যিয়ে সলমান খানক হকুৱাইছিল, আজি তেওঁই সলমান খানক কন্দুৱাইছে। মুহূৰ্ততে সলমান খানৰ চকুহাল ভৰি পৰিল সকলোৰে। সন্মুখত কাক দেখি উচপি উঠিল সলমান খানে। সাংবাদিকৰ কেমেৰাত বন্দী হল সলমান খানৰ চকুপানী। অভিনয় জগতত সলমান খানৰ সৈতে এক আত্মিক সম্পৰ্ক গঢ়ি উঠিছিল অভিনেতা সতীশ কৌশিকৰ। সতীশ কৌশিকৰ অভিনয়ে নিতৌ হাঁহি বিৰিঙাইছিল সলমান খানৰ ওঠত। কৌতুক অভিনেতাজনৰ অভিনয় সলমান খানৰ উদাস মনৰ ঔষধ আছিল। এদিন আগলৈ ৰঙৰ সৈতে খেলি থকা অভিনেতাজন আজি উকা কাপোৰৰ তলত শুই আছে, কাষত বলিউডৰ টাইগাৰ সলমান খান। আজি তেওঁৰ কাষত বলিউডৰ যশস্বী লোকসকল আৰু অজস্ৰ অনুৰাগী। অভিনেতাজনৰ আকস্মিক মৃত্যুত অনুপম খেৰীও প্ৰকাশ কৰিলে দুখ, শ্বেয়াৰ কৰিলে এটি পুৰণি ভিডিঅ'। প্ৰডিউচাৰ খুশ কৰাৰ কে লিয়ে দেখো ক্যা ক্যা কৰনা পড়তা হে। মালিশ, তেল মালিশ, তেল মালিশ নিয়ে আ রহা স্যার। আরে বাহ হা হা হা। হঠাৎ সকলোকে এৰি বিদায় মাগিলে যশস্বী অভিনেতা সতীশ কৌশিকে। কোনেও ভাবিবই নোৱাৰে এদিন আগলৈকে ফাকুৱা খেলা ব্যক্তিজন যে এনেকৈ গুচি যাব। চাওক কেনেকৈ এঘাৰ বছৰীয়া কন্যাই পিতৃৰ সৈতে উমৰি থকা এখন ফটো শ্বেয়াৰ কৰে ছচিয়েল মিডিয়াত। আজি বলিউডত সুকৰ চাপৰিছে। সতীশ কৌশিকক হেৰুৱাই সকলোৱে কান্দিছে। দুজন ব্যক্তিয়ে সকলোকে হহুৱাইছিল, আজি তেওঁই সকলোকে কন্দুৱাই কত গৈ। বলিউড জগতৰ এনে এক নাম আছিল সতীশ কৌশিক, যি কোনেও পাহৰিব নোৱাৰে। নিজৰ অভিনয়, পৰিচালনা আৰু ছবি নিৰ্মাণেৰে চিনেমা জগতত আগবঢ়াই গ'ল অনবদ্য অৱদান। এই বিদায় পৰ্বত আমিও সৰিছো অভিনেতাজনক। তেওঁৰ আত্মাই চিৰশান্তি লাভ কৰক। News Desk, Time 8.